বন্ধুসকল পোনপ্ৰথমে আপোনালোকক মাঘ বিহু বা ভোগালী বিহুৰ ওলগ জনালোঁ বন্ধুসকল আপোনালোকৰ খবৰ কেনেকুৱা আশা কৰোঁ নিশ্চয় ভালে চাগে সদায় সুস্থ থাকক আৰু সবল হৈ থাকক লগতে মোৰ নতুন নতুন ভিডিঅ'সমূহ উপভোগ কৰি থাকক বন্ধুসকল অসমৰ জাতীয় উৎসৱসমূহৰ ভিতৰত অন্যতম হ'ল মাঘ বিহু পুহ আৰু মাঘ মাহৰ সংক্ৰান্তিৰ দিনা পালন কৰা হয় অসমীয়া হেঁপাহৰ এই মাঘৰ বিহুটি এই সময়ত মকৰ ৰাশিত অৱস্থান কৰে সেয়েহে ইয়াক উত্তৰায়ণ সংক্ৰান্তি বুলিও কোৱা হয় গাঁৱৰ ভূঞে ল'ৰাহঁতে পথাৰৰ শুকান নৰাবোৰ গোটাই মেজিঘৰ বা ভেলাঘৰ সাজি উলিয়াই হাবি বা জংঘলৰ পৰা কাঠৰ টুকুৰা সংগ্ৰহ কৰি কোনো কোনো ঠাইত গছৰ ডাল পাতেৰে মেজি তৈয়াৰ কৰা হয় উদ্দেশ্য শীতৰ প্ৰকোপৰ পৰা হাত সাৰিবৰ বাবে অগ্নি দেৱতাক পূজা কৰা আৰ্যসকলেহে প্ৰথম পুহ মাহৰ সংক্ৰান্তিৰ আগদিনা অগ্নি উৎসৱ পালন কৰিছিল অসমীয়া ৰাইজে মাঘ বিহুৰ দিনা কাহিলী পুৱাতেই অৰ্থাৎ পোহৰ ন হওঁতেই মেজিত অগ্নি সংযোগ কৰে এই পৰম্পৰা সম্প্ৰতি ৰাজ্যত কম বেছি পৰিমাণে আজিও বিদ্যমান সমূহীয়াকৈ মেজি ভেলাঘৰত অগ্নি সংযোগ কৰাৰ পাছতেই সকলোৱে গ্ৰহণ কৰে জলপান মেজি জ্বলোৱাৰ পাছতেই ইজনে সিজনৰ ঘৰলৈ যায় বিহু অহাৰ পূৰ্বৰে পৰা প্ৰস্তুত কৰা পিঠা পনা সান্দহ গুৰি মাহ কৰায়েৰে সকলোৱেই লগে ভাগে জলপান খায় সমগ্ৰ মাহজুৰি অব্যাহত থাকে এই পৰম্পৰা এইবাৰ দুহেজাৰ পঁচিছ চনৰ মকৰ সংক্ৰান্তি অৰ্থাৎ ভোগালী বিহু চৈধ্য জানুৱাৰীত পৰিছে এই দিনটিত সূৰ্য মকৰ ৰাশিত প্ৰৱেশ কৰে আৰু উত্তৰ দিশৰ ফালে আগবাঢ়ি গৈ থাকে মকৰ সংক্ৰান্তিৰ পৰাই দেৱতাসকলৰ দিন শুভ আৰম্ভ হয় লগতে এই দিনটিৰ পৰাই বসন্ত ঋতুৰ আৰম্ভ হয় ইয়াক আমাৰ অসমত মাঘ বিহুৰূপে পালন কৰে এই পবিত্ৰ দিনটিত আপুনি যি বস্তু দান কৰিব সেয়া এশ হাতীৰ দানৰ সমান কাম কৰিব মকৰ সংক্ৰান্তি গোটেই ভাৰতবৰ্ষত এদিনেই পালন কৰে এই পবিত্ৰ দিনটিত কৰিব লগা বহুতো উপায় আছে এই উপায়সমূহৰ ভিতৰত আপুনি এইকেইটা উপায় কৰিলে আৰু অধিক সুফল লাভ কৰিব এই কাম কৰিলে জীৱনত আৰ্থিক দিশত বহুতো লাভ হয় লগতে ঘৰত সুখ শান্তি সমৃদ্ধি দুগুণ বৃদ্ধি পায় গতিকে জানো আহক কেইটামান উপায়ৰ সম্বন্ধে এক নম্বৰতে এই পবিত্ৰ দিনটিত ৰাতিপুৱা স্নান কৰাৰ পানীত কেইটামান কলা তিল মিলাই স্নান কৰিলে অত্যন্ত মংগল মনা হয় ইয়াৰ ফলত শনি দেৱতা প্ৰসন্ন হয় লগতে মা লক্ষ্মীৰ বিশেষ কৃপা প্ৰাপ্ত হয় দুই নম্বৰতে এই পবিত্ৰ মকৰ সংক্ৰান্তিৰ দিনটিত সূৰ্যদেৱতাক পূজা কৰাৰ বিশেষ বিধান আছে ৰাতিপুৱা স্নান কৰি এটি পাত্ৰত জল ভৰাই লৈ সেই জলত কেইটামান তিল আৰু এপাহ ৰঙা জবা ফুল পানীত মিলাই সূৰ্যদেৱলৈ যায় জল অৰ্পণ কৰিব এনেই কৰিলে সন্মান বৃদ্ধি পায় লগতে মনৰ ইচ্ছা শীঘ্ৰেই পূৰ্ণ হয় তিনি নম্বৰতে মকৰ সংক্ৰান্তিৰ দিনটিত এক মুঠি তিল হাতত লৈ ঘৰৰ সকলো সদস্যৰ মূৰৰ ওপৰেদি খাটপাক খাটপাক ঘূৰাই দিব ঘূৰাওঁতে ঘড়ীৰ কাটা যিটো ফালে ঘূৰে তাৰ বিপৰীত দিশে ঘূৰাই উত্তৰ দিশত পেলাই দিব এনে কৰিলে ঘৰৰ পৰা অশুভ শক্তি দূৰ হয় ঘৰলৈ শুভ শক্তিৰ আগমন ঘটে ৰোগ ব্যাধি আদি দূৰ হৈ যায় চাৰি নম্বৰতে এই মকৰ সংক্ৰান্তিৰ সন্ধিয়া সময়ত মা লক্ষ্মীক উদ্দেশ্য কৰি এগছি ঘিউৰ প্ৰদ্বীপ প্ৰজলিত কৰিব লগতে দুটা বা তিনিটা কলা তিল দিব আৰু আপোনাৰ যি যি মনৰ ইচ্ছা আছে সেই সকলোবোৰ মা লক্ষ্মীৰ ওচৰত অৱগত কৰিব নিশ্চয় সুফল লাভ কৰিব মা লক্ষ্মী আপোনাৰ ঘৰত সদায় বাস কৰিব পাঁচ নম্বৰতে এই পবিত্ৰ দিনটিত গুড় তিল সেৱন কৰাটো অত্যন্ত মংগলমনা হয় এই বস্তু সেৱন কৰিলে শৰীৰত শক্তি বৃদ্ধি পায় মন মগজু ঠাণ্ডা হয় লগতে এই মাঘ বিহু সংক্ৰান্তিৰ দিনটিত মাহ কৰাই খোৱাটো এক পৰম্পৰা আছে গাঁৱৰ কণ কণ ল'ৰা ছোৱালীহঁতে নতুন মেজিৰ জুই লৈ মাহ কৰাই অৰ্পণ কৰাৰ পাছতহে ৰাইজে মাহ কৰাই খায় এই পবিত্ৰ দিনটিত মাহ কৰাই খোৱাটো অত্যন্ত মংগল মনা হয় ঘৰখনলৈ সুখ শান্তি বৃদ্ধি হয় লগতে যি বিচাৰে সেই লাভ কৰিব পাৰে এই মকৰ সংক্ৰান্তিৰ দিনটিত মাহ কৰাই খালে গোটেই বছৰটি সুকলমে পাৰ হয় বুলি বিশ্বাস কৰা হয় বন্ধুসকল আজিলৈ ইমানেই যদি মোৰ ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰি দিব লগতে কমেণ্টত লিখিবলৈ নেপাহৰিব জয় লক্ষ্মী মা